ইমান হেলা গৈ আছা দে আৰু ৰিংকু নাই অহা নেকি আজি নাল সি আজি জীয়েকৰ শান্তি বিয়া খাব গৈছিল এতিয়া পাই হেয়া প্ৰেম এতিয়াৰ পৰা বুকিং নকৰিলে পিছত বেলেগৰ মাল হৈ যায় এনে কৈছে ছাৰ নাই হোৱা মিছা তুমি আছে নে নাই ৰচনা লিখি আনিব শ্বিলং নয়নজ্যোতি আৰু তেজস্বিনে মাতিল এইবাৰ তই মাতিব লাগিল আহ উঠি আহি মাতবি আহ হব হব আজি থ কালি কি তহঁতি লিংগৰ বিষয়ে লিখি আনবে এতিয়া যা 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 যা